मराम निबी और नीलिम निश्चय तुम लोग भल नीलिम कश्यपे कौर दौरे कौ मोरू भल भल नहबा क्य कारोबार इमान मरम इमान आंतरिकत आन कारोबाक इमान आदरेरे हृदय पुहि राखिछो निश्चय बुकुर प्रतिटो प्रार्थन सकलोके कुखले राखिछे तुमालोकर मातबुर हुनि हुनि सिनाकी सिनाकी जेन लगा हल आसलते सम्पर्क एटा एनेदरे आरम्भ हय आपुनिर परा तुमि हय तय आरु एदिन तय परा तुमि हय आपुनि सम्पर्क एटा हेहु हय ए जीवन परिक्रमा तो शून्यर परा आरम्भ करि शून्यते शेष हय জীৱনৰ কথা কলে দুখনমান ছবি প্ৰায় মনত পৰে সকলো হোৱাৰ পিছত যেতিয়া হাৰ পায় আন্ধাৰত বহু আন্ধাৰেও ছবি থাকে জীৱন মানে কাৰ বাবে ইমান অমানিশা হেৰুৱাই হেৰুৱাই যি আন্ধাৰত উচুপে যেন সৎকাৰ কৰি মানুহবোৰ উভতি যোৱাৰ পাছৰ শ্মশানখন দুখবোৰ উজাই আহিলে চিঞৰি চিঞৰি কান্দিব খুজিও কান্দিব নোৱাৰাৰ দৰে ফুটু নুফুটুকৈ ফুটি থকা হাজাৰ দাহিলৈ শব্দ যেন নজনাকৈয়ে নিগৰি পৰা তপত লোটকে টোপাল সঁচাকৈ পৃথিৱীৰ প্ৰতিগৰাকী মানুহৰ বুকুত এখন শ্মশান থাকে সেয়েতো দুখৰ অনুভৱৰ জৰিয়তে সুখৰ উপলব্ধি বুকুলৈ আহে ইমান পৰিপক্ক কথা লিখিছে আৰু আমি অতপৰে পঢ়ি আছো আপোনালোকে চাগে ভাবিছে কোনোবা কবি অথবা সাহিত্যিকৰ চিঠি নাই নহয় এয়া নীলিমৰ টুকুৰা টুকুৰ অনুভৱ আচলতে অৰঙে দৰঙে ঘূৰি ফুৰোতে নভবাকৈ নজনাকৈ ওলাই অহা স্বতঃস্ফূত উচ্চাৰণ জীৱন বৰ অনুপম প্ৰিয় শ্ৰোতা চাইনিং অনলাইন ৰেডিঅ'ৰ নতুন সংযোজন জীৱন বৰ অনুপম অনুষ্ঠানলৈ ইতিমধ্যে আপোনালোকক আদৰণি জনালো আপোনালোকেও আপোনালোকৰ জীৱনৰ বিষয়ে চিঠি লিখি আমালৈ প্ৰেৰণ কৰিব পাৰে আমাৰ ঠিকনা চাইনিং অনলাইন ৰেডিঅ' @gmail.com তেনেহলে আকৌ আগবাঢ়ো আহক আজিৰ অনুষ্ঠানৰ মাজলৈ জীৱন বৰ অনুপম এই অনুপম জীৱনত কত যে সংগ্ৰাম আচলতে জীৱন মানেই জীয়াই থকাৰ সংগ্ৰাম অথচ জীৱন কেতিয়াও যুদ্ধৰ ক্ষেত্ৰ হ'ব নোৱাৰে এটা কথা কি জানা নেবি আচলতে সকলো মানুহৰ এখন নিগাজিকৈ পৃথিৱী থাকে এই পৃথিৱীখন বিচাৰি নোপোৱা মানুহৰ বাবেই জীৱনটো বৰ জটিল জীৱন মানেই প্ৰাপ্তিৰ উন্মাদনা জীৱন মানেই হৃদয়ৰ শূন্যতা নীলিম ইমানখিনি কথা পাতিলো কিন্তু মেইন কথাটো কোৱাই হোৱা নাই মেইন কথা আৰু বা কি মেইন কথা থাকিল প্ৰেম প্ৰেমৰ কথা কোৱা প্ৰেম প্ৰেম হৃদয়ৰ আবেদন অপ্ৰকাশ্য অনুভৱ মুঠতে এটা কথা জানি থোৱা পৃথিৱীৰ প্ৰতিজন মানুহে প্ৰেমক পূজা কৰে প্ৰেমৰ বাবেই জীৱনটো ইমান সুন্দৰ ইমান সতেজ ইমান সেউজীয়া প্ৰেমৰ বাবেই প্ৰেমেৰে আজি কব বিচাৰো জীৱন প্ৰিয় শ্ৰোতা এই অনুষ্ঠানৰ সময় যিহেতু কমি আহিছে গতিকে আজিৰ অনুষ্ঠান শেষ কৰাৰ আগে আগে নীলিমৰ পৰা আৰু দুটামান কথা জানি লওঁচোন আহক বাৰু আৰু এটা কথা কোৱাচোন নীলিম এটা কথা কিয় তুমি সুধি থাকা মই কৈ থাকিম তুমি যিহে দাৰ্শনিকৰ দৰে কথা কৈ আছা মনটোত হাজাৰ হাজাৰ প্ৰশ্নৰ উত্থাপন হৈছে পিছে সময়ৰ নাটনি যে তথাপিও কোৱাচোন কেতিয়াবা এনেকুৱা ভাব হয়নে কেনেকুৱা ভাব বা আৰে সুধিবলৈতো দিয়া বাৰু কওঁ এ ধৰা তুমি কিবা হেৰুৱাইছা হতাশাত ভুগিছা তেতিয়া পৃথিৱীখন অচিনাকি যেন নালাগেনে আচলতে পৃথিৱী কি মানুহে অচিনাকি হৈ পৰে সময়ে সময়ে আৰু প্ৰাপ্তি শ্ৰেষ্ঠ নহয় অথবা শেষো নহয় জিকি জিকি হৰাতকৈ শাৰী শাৰী জিকাত মাদকতা আছে আৰু হতাশা ডিপ্ৰেশ্যন ফ্ৰাষ্ট্ৰেশ্যন এই শব্দ দুটাৰ লগত সৰুৰে পৰাই মুখামুখি হৈছো বাবে হয়তো আজিও ভবা হোৱা নাই ভৱিষ্যত কি হ'ব বুলি আচলতে আমিবোৰে আজিক লৈ জীয়াই আছো বাবেই
আমাৰ জীৱনত বহুত কিবাকিবি আছে আৰু বহুত কিবাকিবি নাইও। পোৱাখিনিক লৈ সুখী হৈছো, নোপোৱাখিনিকো ভাল পাইছো, মুঠতে প্ৰতিদিনে ভাল বুলি ক'ব পাৰিছো। আচলতে এটা কথা কি জানা নিবি, বুকুত এখন শ্মশান, ওঠত এটা হাঁহি, নিজেই নাজানো আমি সুখী নে দুখী। তেনেহলে আজিলৈ আমি অনুষ্ঠান সামৰো। সময় শেষ হ'লেতো সামৰিবই লাগিব, এদিনটো যাবই লাগিব খিৰিকীৰ আকাশত কাৰোবাৰ উদাস চকুজুৰি হেনকাই সিপাৰলৈ। প্ৰিয় শ্ৰোতা, তেনেহলে নীলিমৰ এই কথাষাৰ সৰগত কৰিয়ে আজি আমি বিদায় লৈছো জীৱন বৰ অনুপম অনুষ্ঠানৰ পৰা। সকলো ভালে থাকক, নমস্কাৰ। ছায়া তকলে নীরবে এন্ধারো।